সকলোই গুড মর্নিং থাকিল। মই আজি ৰাতিপুৱাই মোৰ কিচেন গাৰ্ডেনলৈ লৈ আহিছোঁ। গাৰ্ডেনৰ পৰা অলপ চব্জি উঠাম আৰু মোৰ বাগানৰ অল অভাৰ ভিউ আপোনালোকক দেখুৱাম। এতিয়া মই চব্জি লৈছোঁ। ইয়াতে তিতা কেৰেলা লওঁ, তলতো আছে। গছবিলাক দেখিছে, বৰ ধুনীয়া হৈছে। কপিকেটবিলাকে খাই পেলাই ৰঙালাওৰ ফুল লৈছোঁ। Thank you.
আপোনালোকে চাব আৰু মোক এটা লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।